সকলোকে নমস্কাৰ। আজি মই আপোনালোকৰ আগত নতুনকৈ এডভাৰটাইজমেণ্ট ওলাইছে গুৱাহাটী হাইকোৰ্টৰ ৰিক্ৰুইটমেণ্টৰ। চাওকচোন, ইয়াত লিখিছে যে অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ ফিলিং আপ অফ দ্য 3 clear 1 anticipated vacant post of chauffeur in the principal seat of the Gauhati High Court at Guwahati in the usual scale of ইয়াত বেচিক পে'টো থাকিব আপোনাৰ 14,000 পৰা 60,500 লৈকে আৰু গ্ৰেড পে' হ'ব 5,200 প্লাছ আদাৰ এলাৱেঞ্চেছ এজ এডমিছিবল আণ্ডাৰ দ্য ৰুলছ। The number of vacancies shown below is indicative only and may vary at the time of final selection on either way. All the 4 posts are unreserved. এই 4টা পোষ্ট হৈছে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে। ইয়াত সকলোৱে এপ্লাই কৰিব পাৰিব, কোনো কেটেগৰী ইয়াত ৰিজাৰ্ভেশ্যন নাই। ইয়াত ইম্পৰ্টেণ্ট ডেটছ দিয়া হৈছে। ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন হৈছে 23 তাৰিখ নৱেম্বৰ 23 তাৰিখৰ 3টা বজালৈকে 3টা বজাৰ পৰা। লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ডিচেম্বৰ 7 তাৰিখৰ 5টা বজালৈকে। লাষ্ট ডেট অফ পে'মেণ্ট অফ ফি পে'মেণ্টৰ আপোনাৰ ডেট হৈছে ডিচেম্বৰ 12 তাৰিখ। বেংকৰ ট্ৰানজেকশ্যন আৱাৰ, বেংক যেতিয়ালৈকে আপোনাৰ খোলা থাকে তেতিয়ালৈকে। এজ লিমিট আছে যে কেটেগৰী ৱাইজ এজ লিমিটছ ফৰ দ্য পোষ্ট এজ অন লাষ্ট ডেট অফ ৰিচিপ্ট অফ এপ্লিকেশ্যনছ উইল বি এজ আণ্ডাৰ। ইয়াত কেটেগৰীৰ আপোনাৰ এজ লিমিট দিছে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে, যিবোৰ আপোনাৰ জেনেৰেল কেটেগৰী পৰে তেওঁলোকৰ এজ লিমিট হৈছে 40 years। OBC MOBC কাৰণে হৈছে 43 years, SC কাৰণে হৈছে 45 years আৰু ST প্লেইন আৰু ST হিলছৰ কাৰণে হৈছে 45 years। PWBD কাৰণে হৈছে আপোনাৰ 50 years। Candidates belonging to OBC/MOBC category shall have to produce non-creamy layer certificate from the competent authority at the time of document verification। আৰু কৈছে যে যিবোৰ OBC MOBC কেটেগৰী কেণ্ডিডেট আছে তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইমত তেওঁলোকে নন ক্ৰিমি লেয়াৰ চাৰ্টিফিকেট দিব লাগিব, আদাৰৱাইজ তেওঁলোকক জেনেৰেল কেটেগৰী বুলি কনচিডাৰ কৰিব। এতিয়া এলিজিবিলিটি ক্ৰাইটেৰিয়াটো আপোনাৰ দিছে ছফ্টৱেৰৰ কাৰণে আপোনাৰ ড্ৰাইভাৰৰ কাৰণে মেট্ৰিকুলেশ্যন অৰ ইকুইভেলেণ্ট ফ্ৰম এ ৰিকগনাইজ চেণ্ট্ৰেল অৰ ষ্টেট অৰ ইকুইভেলেণ্ট বৰ্ড। মেট্ৰিক লাগিব। HSLC মাষ্ট পজেছ এ ভেলিড ড্ৰাইভিং লাইচেঞ্চো লাগিব। প্ৰুফ অফ ৰেচিডেঞ্চি এ কেণ্ডিডেট মাষ্ট পজেছ এ ভেলিড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ ফৰ দ্য ষ্টেট অফ আছাম ফৰ দ্য এফৰছেইড পোষ্ট। আৰু কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ চাৰ্টিফিকেটখনো লাগিব। সেইখনে আপোনাৰ ৰেচিডেঞ্চি যে অসমতে বিলং কৰে তাৰ সেইটো প্ৰুফ দিব বুলি কৈছে। চিলেকশ্যন প্ৰচেছটো হৈছে চাওক, প্ৰথমতে স্ক্ৰিনিং টেষ্ট অফ কোৱালিফাইং নেচাৰ। স্ক্ৰিনিং টেষ্ট অবজেক্টিভ টাইপ মাল্টিপল চইচ অন OMR sheet for 50 marks of 1 hour duration on OMR answer script, testing the general knowledge 20 marks, road science recognition 20 marks and Assamese language 10 marks। কৈছে যে স্ক্ৰিনিং টেষ্টটো আপোনাৰ মাল্টিপল চাইজ হ'ব, টিক মাৰ্ক দিয়া হ'ব আৰু OMR ছিটত আপোনালোকে এনেকৈ গোল গোল কৰি আপোনালোকে গোল গোল দিয়া থাকিব, তাত আপোনালোকে কাৰেক্ট অপশ্যনটো আপোনালোকে এনেকৈ ডাৰ্ক কৰিব লাগিব। আৰু কৈছে যে এইটো 60 মিনিটৰ মানে 1 ঘণ্টাৰ প্ৰশ্ন কাকত হ'ব। তাৰে জেনেৰেল নলেজ আপোনাৰ 20 মাৰ্ক, সাধাৰণ জ্ঞান আপোনাৰ 20 মাৰ্কৰ থাকিব। ৰোড চাইন ৰিকগনিশ্যন মানে এইবিলাক আমাৰ যে ৰাস্তা ঘাট পাৰ হোৱাৰ কিছুমান চাইন থাকে যে য'ত জেব্ৰা ক্ৰচিং থাকে তাত অলপ গাড়ী লাহে চলাব লাগে, সেনেকুৱাবোৰ কিছুমান ৰোড চাইন ৰিকগনিশ্যনৰ সেনেকুৱা কুৱেশ্যনবোৰত 20 মাৰ্কছ আহিব বুলি কৈছে। আৰু আছামিজ লেংগুৱেজৰ ওপৰত 10 মাৰ্ক আহিব। ষ্টেজ 1ত আছে চাওক, ইন অৰ্ডাৰ টু কোৱালিফাই ইন দ্য স্ক্ৰিনিং টেষ্ট এ কেণ্ডিডেট শ্বেল হেভ টু ছিকিউৰ দ্য ফলোয়িং। স্ক্ৰিনিং টেষ্টত পাছ হ'বলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, মিনিমাম 5 marks আউট অফ 10 marks ইন দ্য আছামিজ লেংগুৱেজ ছেগমেণ্ট। এইটো কম্পালচৰি হয়, আপুনি অসমীয়াত মিনিমাম 5 পাবই লাগিব। এপাৰ্ট ফ্ৰম দ্য এবভ এ মিনিমাম অফ 24 marks আউট অফ 40 marks অফ দ্য ৰিমেইনিং পাৰ্ট অফ দ্য স্ক্ৰিনিং টেষ্ট। আৰু 40 marksৰ ভিতৰত আপুনি 24 marks পালেহে আপুনি পাছ হ'ব। তাৰপিছত আপোনাৰ আৰু আছামিজত 5 marks লাগিব। দ্য স্ক্ৰিনিং টেষ্ট উইল বি কোৱালিফাইং নেচাৰ এণ্ড মাৰ্কছ অবটেইন দেয়াৰ ইন
will not be considered while preparing the final selection list. এটা চাওক ড্ৰাইভিং টেষ্ট 40 মাৰ্কছ আছে ষ্টেজ 2 ড্ৰাইভিং টেষ্টত আপোনাৰ কেণ্ডিডেটছ ইকুৱেল টু 5 টাইমছ অফ দ্য নাম্বাৰ অফ ভেকেঞ্চিজ ইন অৰ্ডাৰ অফ merit in the screening test will be called for driving test 1:5 মানে এটা পোষ্টৰ ভেকেঞ্চিত আপোনাৰ 5 জনক মতা হ'ব ড্ৰাইভিং টেষ্টৰ কাৰণে ষ্টেজ 2 the driving test will be on the segments namely starting driving pay parking and after driving 10 marks for each segment total 40 marks ইয়াত কৈছে যে ষ্টাৰ্ট কেনেকৈ কৰিব ড্ৰাইভ কেনেকৈ কৰিব পাৰ্কিং কৰিবলৈ কেনেকৈ কৰিবলৈ সেইবিলাকো টেষ্ট কৰা হ'ব In order to qualifying in the driving test, a candidate shall have to secure a minimum of 20 marks out of 40 marks in the driving test. আৰু qualify হ'বলৈ driving testত 40 marksৰ ভিতৰত 20 marks লাগিবই বুলি কৈছে ভাইভা 10 marks আছে candidates equal to 3 times the number of vacancies in order of merit in the driving test will be called for interview oblique ভাইভা এটা পোষ্টৰ এগেইনষ্টত 3 জনক মতা হ'ব ভাইভাৰ কাৰণে in order to qualify in the interview ভাইভা A candidate shall have to secure a minimum of 60% marks. আৰু আপুনি যদি এনেকৈ ষ্টেজ 3 আপোনাৰ মিনিমাম 60% লাগিবই আপুনি যদি আপুনি ভাইভাটো কোৱালিফাই হ'বলৈ অন দ্য বেচিছ অফ দ্য সাম টোটেল মাৰ্কছ অবটেইন ইন ড্ৰাইভিং টেষ্ট এণ্ড ভাইভা বয় দ্য ফাইনেল চিলেক্ট লিষ্ট নাই On the basis of the sum total of marks obtained in driving test and viva, the final select list will be prepared. Where more than one candidate obtains same grand total marks, যদি এজনতকৈ বেছিয়ে একে মাৰ্কছ পায় মাৰ্কছ অফ ড্ৰাইভিং টেষ্ট এণ্ড ভাইভা ড্ৰাইভিঙত আৰু যদি ভাইভাটো the candidate who obtains more marks in the driving test will get preference. তেতিয়া যদি same marks দুজনে পায় তেতিয়া দুইজনৰ ক্ষেত্ৰত ড্ৰাইভিঙত যোনজনে বেছি মাৰ্কছ পায় তেওঁক প্ৰিফাৰ কৰিব বুলি কৈছে where the marks obtained by such candidate in the driving test are also same the candidate who is senior in age will get preference আৰু যদি সাপোজ সেই দুজনৰ ড্ৰাইভিঙতো সেম মাৰ্কছ থাকে তেতিয়া এজত যাব যোনজনৰ এজ বেছি হয় তেওঁৱে প্ৰিফাৰেন্সটো পাব বুলি কৈছে হাউ টু এপ্লাই এটা চাওকচোন এপ্লাই কেনেকৈ কৰিব Before applying online, candidate must possess a valid email ID and mobile number. Apply কৰাৰ আগতে তেওঁলোকৰ ভেলিড এটা ইমেইল আইডি লাগিব আৰু মোবাইল নাম্বাৰ লাগিব which are mandatory for registration কাৰণ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ইমেইল আইডি আৰু ফোন নাম্বাৰটো লাগিবই ইমেইল আইডি should be kept active আৰু ইমেইলটো আইডিটো এক্টিভ হ'ব লাগিব মানে চলি থকা হ'ব লাগিব though the system is designed to send SMS immediately acknowledging the registration code sometimes due to network congestion the SMS may not be delivered hence the candidate are requested to note down the registration code while applying আৰু কৈছে যে সিস্টেমে মেছেজ কৰি দিব যে SMS কৰিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কোডটো কিন্তু কিছুমান নেটৱৰ্ক ইছ্যু কাৰণে কেতিয়াবা মেছেজটো ডেলিভাৰ্ড নহয় তেতিয়া কেণ্ডিডেট সেইকাৰণে কেণ্ডিডেটক ৰিকুৱেষ্ট কৰিছে যে ৰেজিষ্ট্ৰেশ্যন কোডটো তেওঁলোকে নোট ডাউন কৰি থ'বলৈ লিখি থ'বলৈ ক'ৰবাত ফেজ 1ত আপুনি লগ অন থ্ৰু দ্য ৱেবছাইট www.gsconline.gov.in and click on online application for the post of chauffeur in the principal seat of the Guwahati High Court আৰু কৈছে যে প্ৰথমে আপোনালোকে এই ৱেবছাইটটোত যাব তাত আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ দ্য সেইটো তাত ক্লিক কৰিব কৈছে ক্লিক অন দ্য নিউ ৰেজিষ্ট্ৰেশ্যন তাত আপোনালোকে ক্লিক কৰিব তাৰ পাছত তাত আপুনি গোটেইখিনি ৰিকুৱাৰ্ডখিনি ফিল আপ কৰি আপুনি ছাবমিট কৰিব তেতিয়া সিস্টেমে এটা ৰেজিষ্ট্ৰেশ্যন কোড জেনেৰেট কৰিব যেটো আপোনাৰ আৰু হেতু আপোনাৰ ইমেইল কৰিব হয় আপোনাৰ মেছেজৰ জৰিয়তে আহিব বা ইমেইল কৰিব though the system is designed to send email immediately acknowledging the registration code and corresponding date of birth sometimes due to the network congestion the email may not be delivered hence candidates are requested to note down the registration code carefully আপোনাৰ SMS-ৰ জৰিয়তেও আহিব আৰু ইমেইলতো আহিব কিন্তু কেতিয়াবা নেটৱৰ্ক ইছ্যুৰ কাৰণে নাহিবও পাৰে সেইকাৰণে আপোনালোকে সেইটো নোট ডাউন কৰি থ'ব কৈছে the combination of registration code and date of birth will be used as login details for next 3 phases registration code আৰু date of birth to use কৰিব আপোনাৰ কম্বিনেশ্যন কৰি মানে যে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কোডটোৰ লগত সম্ভৱ পাছৱৰ্ডটো ডেট অফ বাৰ্থটো ইউজ কৰিব বা লগইন ডিটেইলছত আপোনাৰ লাগিব বুলি কৈছে ফেজ 2 ফেজ 3 ফেজ 4ত তিনিটা ফেজত ফেজ 2ত আছে ক্লিক আপডেট কেণ্ডিডেট ডিটেইলছ আপুনি নিজৰ ডিটেইলছখিনি ফিল আপ কৰিব
তাৰ পাছত আপুনি কেণ্ডিডেট স্পেচিফিক ইনফৰমেশ্যন এণ্ড হেজ টু ছেভ দ্য ডাটা বাই ক্লিকিং আপডেট ডাটা আৰু আপুনি নিজৰ ডাটাখিনি ছেভ কৰিবলৈ হ'লে আপডেট ডাটাত বাটনটো ক্লিক কৰিব লাগিব ন' ফিল্ড বক্স শুড বি লেফ্ট ব্লেংক কোনো এটা বক্স খালী থাকিব নালাগিব বুলি কৈছে ফেজ থ্ৰীত আছে আপোনাৰ নিজৰ ফটোগ্ৰাফ আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব আৰু ফটোগ্ৰাফৰ চাইজটো হ'ব আপোনাৰ ইয়াত দিছে যে 5 KB to 30 KB তাৰে পিক্সেল চাইজ 354 × 276 পিক্সেলৰ হ'ব লাগিব আৰু ছিগনেচাৰটো হৈছে 118 × 276 পিক্সেলৰ হ'ব লাগিব দ্য ইমেজ অফ দ্য পাছপৰ্ট photograph should be such that the face of the candidate covers at least 80% of the space of the photograph image. Similarly, the signature should be at least अपना फोटोखन माने ভাল হ'ব লাগিব at least গোটেই ফেচটোৰ মানে at least 80% স্পেচটো যাতে ফটোখনে ল'ব পাৰে আৰু ফুল চিগনেচাৰো একেই 70% স্পেচ অফ চিগনেচাৰ ইমেজ ফৰ আপলোডিং পাছপৰ্ট ফটো এণ্ড চিগনেচাৰ আপোনালোকে কি কৰিব আপলোড ফটোগ্ৰাফ এণ্ড চিগনেচাৰ বাটনটো ক্লিক কৰিব তাত আপোনাৰ আহিব যে select the respective file using the browse button and after selecting the file she should click the upload passport photo যেতিয়া আপুনি আপলোড কৰিব যাব ব্ৰাউজ বাটন এটা পাব ব্ৰাউজ বাটনটোত আপোনালোকে ক্লিক কৰি দিলে আপলোড পাছপৰ্ট ফটো আপোনালোকে নিজে ব্ৰাউজ কৰাৰ লগে নিজৰ ফটোখন সিলেক্ট কৰিব সিলেক্ট কৰি আপোনালোকে আপলোড পাছপৰ্ট ফটো তাত ক্লিক কৰি দিব বা যেটো যদি আপুনি সিগনেচাৰ এনেকৈ যদি সিলেক্ট কৰিছে তেনে আপলোড সিগনেচাৰ দিব অন সাকসেসফুলি আপলোডিং অফ ফটো এণ্ড সিগনেচাৰ দ্য কেণ্ডিডেট শুড ক্লিক দ্য ডিক্লেৰেশ্যন চেক বক্স এইবিলাক হোৱাৰ পাছত আপোনালোকে আপলোড যদি হৈ যায় ফটো আৰু সিগনেচাৰ আপুনি ডিক্লেৰেশ্যন চেক বক্সত ক্লিক কৰিব on clicking the declaration check box on the page the button submit candidature will turn green and will be activated for submission of candidate তেতিয়া লগা লগে তেতিয়া কি হ'ব আপোনাৰ বাটনটো সাবমিট কেণ্ডিডেটৰটো আপোনাৰ কি হ'ব গ্ৰীন হৈ যাব বুলি কৈছে এটা মানে এক্টিভ তাৰ পাছত আপুনি সাবমিশন কৰিব পাৰিব আৰু তাৰ পাছত আপুনি ক্লিক অন সাবমিট কৰি দিব সাবমিট কৰি দিব এপ্লিকেশ্যন নো চেঞ্জ ইন ইনফৰমেশ্যন ফিল ইন দ্য বাই কেণ্ডিডেট উইল বি এলাউড ওয়ান্স দ্য এপ্লিকেশ্যন ফৰ্ম ইজ সাবমিটেড বাই ক্লিকিং দ্য সাবমিট কেণ্ডিডেট বাটন আপুনি ভালকৈ সাবমিট কৰাৰ আগতে ভালকৈ গোটেইবোৰ চাই ল'ব কাৰণ এবাৰ সেই বাটনটো ক্লিক কৰাৰ লগে লগে তাৰপাছত একো চেঞ্জ কৰিব নোৱাৰে আপোনালোকে সেইকাৰণে ভালদৰে চাই ল'ব therefore before submitting candidate please ensure that all information photograph and signature are uploaded as per the instruction সেইকাৰণে আপোনালোকে ভালদৰে চাই ল'ব Phase 4 is after submission the candidate should take a print out of the fee payment challan by clicking the print fee payment challan form button. তাৰপিছত আপোনালোকে সাবমিশন কৰাৰ পাছত আপোনালোকে প্ৰিন্ট আউট উলিয়াব চালানখনৰ আৰু the payment can be made at any branch of State Bank India after 2 working days of submission of online application and on or before at least data fixed or payment of fees. Last date fixed or payment of fees আপোনালোকে চাওক যেতিয়া আপোনালোকে ফৰ্ম এপ্লিকেশ্যনখন সাবমিট কৰে তাৰ দুদিনৰ ভিতৰতে আপোনালোকে চালানখন কিন্তু বেংকত জমা দিব লাগিব আৰু মন কৰিব লাষ্ট ডেটৰ যাতে আগতে কামবোৰ হৈ যায় For payment the candidate should approach the bank along with the challan copy of the fee amount reflected on the challan কৈছে আপুনি পেমেন্টৰ কাৰণে কি কৰিব লাগিব আপুনি বেংকলৈ গৈ পিনে আপুনি চালান কপি লগত ফি এমাউণ্টটো দিব লাগিব বুলি কৈছে On payment of the same the bank will provide a journal number তাৰ পাছত আপোনাৰ হেতু কাৰণে আপোনালোকে বেংকে আপোনাক এটা জাৰ্নেল নম্বৰ দিব প্লিজ এনচিয়ৰ টু হেভ দ্য বেংকছ অফিচিয়েল সিগনেচাৰ এণ্ড সিল অন দ্য চালান কপি আপোনালোকে চালানখন চাব যে বেংক অফিচিয়েলৰ সিগনেচাৰ আৰু স্টাম্পটো আছে নে নাই প্লিজ কিপ দ্য কেণ্ডিডেটছ কপি অফ দ্য চালান কেয়াৰফুলি ফৰ এনি ফিউচাৰ ইভেণ্ট আৰু এই চালানখন আপোনালোকে ভালকৈ থৈ দিবলৈ কৈছে দ্য ফি পে'মেণ্ট ইনফৰমেশ্যন জাৰ্নেল নম্বৰ পেইড এমাউণ্ট পে'মেণ্ট ডেট এটচেট্ৰা উইল বি ৰিফ্লেক্টেড অট'মেটিকেলি অন দ্য একাউণ্ট অফ দ্য কেণ্ডিডেট আফটাৰ 2 ৱৰ্কিং ডেজ ফ্ৰম দ্য ডেট অফ পে'মেণ্ট দ্য বেংক আৰু এইবিলাক হৈ যোৱাৰ পাছত আপোনাৰ নিজৰ একাউণ্টত জাৰ্নেল নম্বৰ পেইড এমাউণ্ট পে'মেণ্ট ডেট এইবিলাক চব নিজে নিজে ৰিফ্লেক্ট হ'ব মানে দেখাব তাতে Thereafter, the applicant will be able to take print out of the acknowledgement receipt about his or her candidature. তাৰ পাছত এইবিলাক সব হোৱাৰ পাছত তেওঁলোকে acknowledgement receipt-খন ডাউনলোড কৰিব পাৰিব প্ৰিণ্ট আউট কৰিব প্লিজ প্ৰিণ্ট দ্য acknowledgement receipt and application form generated by the system on this phase after completion of fee payment process for future reference. তাৰ পাছত সব সকলো কাম হোৱাৰ পাছত আপোনালোকে প্ৰিণ্ট কৰিব acknowledgement receipt-খন আৰু application form-খন for any query কিবা যদি কমপ্লেইন থাকে তেতিয়া এই দুটা ইমেইলত যাব দিছে চাব দিছে ইমেইলত গৈ আপোনালোকে হেৰি কৰিব পাৰে
কিবা কমপ্লেইন থাকিলে কমপ্লেইন ৰেজ কৰিব। এপ্লিকেশ্যন মেড ইন এনি আদাৰ মোড এক্সেপ্ট এজ ইণ্ডিকেটেড এবভ শ্বেল বি ছামাৰিলি ৰিজেক্টেড উইদাউট এনি কমিউনিকেশ্যন। আৰু এপ্লিকেশ্যনখন বেলেগ মোডত যদি হয় ইয়াৰ বাদে তেনেহ'লে সেইবিলাক ৰিজেক্ট কৰিব বুলি কৈছে। এপ্লিকেশ্যন ফিটো হৈছে আপোনাৰ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি নিড নট টু পে এনি ফিজ। কৈছে যে যিবোৰ ফিজিকেলি পাৰ্চনছ উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি তেওঁলোকৰ কোনো পে'মেণ্ট কৰিব নালাগে। আৰু SC STP ST হিলছৰ কাৰণে 150 আৰু বাকীবোৰৰ কাৰণে 300। Candidates are advised to apply online well before the last date and not to wait till the last date so as to avoid heavy load on internet or website. ইয়াত যে ষ্ট্ৰিক্টলি কৈ দিছে আপোনালোকে, ষ্ট্ৰিক্টলি নহয় একচুৱেলি মেনশ্যন কৰি দিছে ক্লিয়াৰলি যে তেওঁলোকে কেতিয়াও যাতে লাষ্ট ডেটলৈ ৰখি নাথাকে, আগতে কৰি দিব কৈছে। কাৰণ লাষ্ট ডেটত আপোনাৰ ৱেবছাইটত হেভি লোড হয় যাৰ কাৰণে মানে ছাৰ্ভাৰ ডাউন হৈ থাকে। টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে যে কেণ্ডিডেট নিড নট ছাবমিট এনি টেষ্টিমনিয়েল চাৰ্টিফিকেট এট দ্য টাইম অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন। তেওঁলোকে একো চাৰ্টিফিকেট ছাবমিট কৰিব নালাগে বুলি কৈছে। হাউএভাৰ কেণ্ডিডেট হেভ টু প্ৰডিউচ দেয়াৰ অৰিজিনেল টেষ্টিমনিয়েলছ ৰিগাৰ্ডিং এডুকেশ্যনেল কোৱালিফিকেশ্যন লাইচেঞ্চ এট দ্য ছাবজেক্ট ষ্টেজ ৱেন আস্ক ফৰ। আপোনালোকে অনলাইন যেতিয়া এপ্লাই তেতিয়া একো চাৰ্টিফিকেট দিব নালাগে, যেতিয়া আপোনালোকক খুজিব তেওঁলোকে বিচাৰিব তেতিয়াহে দিব লাগিব। দ্য এডমিশ্যন অফ কেণ্ডিডেট এট অল ষ্টেজ অফ চিলেকশ্যন প্ৰচেছ উইল বি পিয়ৰলি প্ৰভিজনেল এণ্ড ছাবজেক্ট টু ছেটিছফাইং দ্য প্ৰেছক্ৰাইবড এলিজিবিলিটি কণ্ডিশ্যন। The application will be subject to scrutiny at every stage and shall be rejected if any defect is detected. আৰু কৈছে যে এই এডমিশ্যন অফ কেণ্ডিডেটবোৰৰ চিলেকশ্যন প্ৰচেছত প্ৰথমে প্ৰভিজনেলে হৈ থাকিব যেতিয়ালৈকে মানে আপোনালোকৰ ডকুমেণ্টছবোৰে হওক যিবোৰ ভালকৈ মানে স্ক্ৰুটিনি হৈ নাযায়। কাৰণ প্ৰতিটো ষ্টেজতে আপোনালোকৰ ডকুমেণ্টছখিনি ভালকৈ চোৱা হ'ব আৰু যদি কিবা ভুল পোৱা যায় তেনেহ'লে তাতে ৰিজেক্ট কৰা হ'ব বুলি কৈছে। The list of provisional candidate will allotted roll numbers will be published in the High Court website. আৰু আপোনালোকে provisional candidate listখন আপোনালোকে roll numberহে পাব। Candidate with allotted roll numbers নামৰ সৈতে চাগে roll number দিব, হাই কোৰ্টৰ ৱেবছাইটত গ'লে হ'ব। আৰু তাত ট্ৰেভেল এলাউঞ্চ আৰু ডেইলি এলাউঞ্চ একো দিয়া নহ'ব ইণ্টাৰভিউৰ কাৰণে বা ৰিটেন টেষ্টৰ কাৰণে। Candidates who are already in government service shall have to intimate their respective controlling appointing authority while applying for a said post. আৰু যেতিয়া যদি এজনে গভৰ্ণমেণ্ট এমপ্লয়ী এজনে আকৌ যদি এপ্লাই কৰিছে তেনেহ'লে তেওঁ নিজৰ ডিপাৰ্টমেণ্টত এই কথাটো জনাব লাগিব বা ন' অবজেকশ্যন চাৰ্টিফিকেট এখন প্ৰডিউচ কৰিব লাগিব তেওঁলোকৰ পৰা লৈ পিনে। এপ্লিকেশ্যন ফৰ্ম হুইচ ইজ ইনকমপ্লিট ইন এনি ৰেচপেক্ট উইদাউট ফটোগ্ৰাফ ৰিজেক্টেড। যদি ফটোগ্ৰাফ আৰু চাইন নথকাকৈ কিবা ছাবমিট হৈছে তেনেহ'লে ৰিজেক্ট কৰাব। ইনফৰমেশ্যন ছাবমিটেড বাই এন এপ্লিকেণ্ট ইন হিজ আৰ এপ্লিকেশ্যন উইল bind in the candidate and if found to be false his or candidature will be cancelled. যদি আপুনি কিবা বোলে তাত জমা দিওঁতে ভুল হৈছে আৰু সেইবিলাক যদি ভুল বুলি তেওঁলোকে গম পাইছে তেনেহ'লে সেইবিলাক আপোনালোকৰ ডাইৰেক্ট কেঞ্চেল হ'ব আৰু এইবিলাক আপোনালোকৰ ক্ৰিমিনেল প্ৰচিকিউশ্যনতো যাব পাৰে বুলি কৈছে। লায়েবল দ্য কেণ্ডিডেট উইল বি ৰেছপঞ্চিবল ফৰ এনি মিষ্টেক মেড হিম অৰ এপ্লিকেণ্ট ফ্ৰম হাই কোৰ্ট শ্বেল নট বি ৰেছপঞ্চিবল ফৰ লায়েবল ইন এনি ৱে। এইখিনি আপোনালোকে নিজে পাৰিবই বুজি পাব। ইফ এনি কেণ্ডিডেট ইজ ফাউণ্ড কেনভেচিং ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি হিজ হাৰ কেণ্ডিডেটৰ উইল বি। যদি আপুনি তাত ওচৰে পাঁজৰে হাইকোৰ্টৰ ওচৰে পাঁজৰে এইবিলাক কাৰণত যদি ঘূৰি ফুৰে তেনেহ'লে আপোনাক ৰিজেক্ট কৰি দিব বুলি কৈছে। সেই গোটেইখিনি আপোনালোকে এবাৰ ভালকৈ চাই ল'ব। মই যিহেতু যিমান পাৰোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। এইটোৱে হৈছে আপোনাৰ হাইকোৰ্টৰ এডভাৰটাইজমেণ্ট। যদি আপোনালোকে ভাবে যে ইয়াৰ পৰা কিবা সহায় হৈছে বুলি তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।